কলিয়াবৰৰ এগৰাকী দুৰ্ভগীয়া মাতৃয়ে মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান। নপুৰ থৰিয়া গাঁৱৰ দুৰ্ভগীয়া এইগৰাকী মাতৃ স্বামী হেৰুৱাই একমাত্ৰ পুত্ৰ সন্তানক বুকুত আকোৱালি জীয়াই আছিল জুনু বৰা। পিছে নিয়তিৰ পৰিহাস। জুনু বৰা আক্ৰান্ত হল জটিল ৰোগত। মাতৃক গুৱাহাটীত চিকিৎসা কৰাই সুস্থ কৰি তোলে পুত্ৰই, কিন্তু পুনৰ সেই একেই জটিল ৰোগত আক্ৰান্ত হয় মাতৃ। গুৱাহাটীত চিকিৎসাৰ নামত ইতিমধ্যে মাটি বাৰী বিক্ৰী কৰি সৰ্বশ্ৰান্ত হৈছিল দুজনীয়া পৰিয়ালটো। মাতৃক পুনৰ উন্নত চিকিৎসা কৰাবলৈ অক্ষম এতিয়া পুত্ৰ। বিচনাতে ছটফটাই থাকি কষ্টকৰ দিন অতিবাহিত কৰিছে জুনু বৰাই। ক্ৰন্দনৰত মাতৃৰ চকুলো মচিয়েই সান্তনা লভিব লগাত পৰিছে পুত্ৰই। হিমন্ত ছাৰক মই অনুৰোধ জনাইছোঁ যাতে মোৰ কোনো কিছু নাই আৰু ধান টকা পইচাও নাই, যাতে মোৰ বেমাৰটো ভাল কৰিবলৈ আপোনালোকক মই অনুৰোধ জনাইছোঁ যাতে মোক বেমাৰটো ভাল কৰি দিয়ক। ল'ৰাটোকে মই মুখতে লৈ জীয়াই থাকিব কাৰণে অনুৰোধ জনাইছোঁ আপোনাক আৰু মই আপোনালোকলৈ আশীৰ্বাদ কৰিছোঁ, আপুনি মোক অকণ সহায় কৰক। উপায়হীন মাতৃপুত্ৰৰ বাবে এতিয়া একমাত্ৰ ভৰসা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। চিকিৎসাৰ বাবে জুনু বৰা আৰু পুত্ৰই সহায় ভিক্ষা কৰিছে মুখ্যমন্ত্ৰীৰ ওচৰত। পুত্ৰৰ আশা অসুস্থ মাতৃ আকৌ সুস্থ হৈ উঠিব। নিউজ ডেস্ক, বাৰ্তা এনেই।